বন্ধুসকল, নগাঁৱৰ মৰিকলং আৰক্ষী চকীত কালি ৰাতি 9টা বজাত জোনমণি হত্যাকাৰী তাত উপস্থিত হৈছিলহি। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিছে, কালি ৰাতি 9টা বজাত নগাঁৱৰ যিখন মৰিকলং আৰক্ষী চকী য'ত জোনমণি ৰাভাই তাত চাকৰি কৰিছিলে, তাত ৰাতি 9টা বজাত এজন অচিনাক্ত ব্যক্তি আহি তাত 2 ঘণ্টা সময় এটা ৰুমত সোমাই গোটেই ফাইল চাইলবিলাক খচি গোটেই ৰুমটো খাস্তাং কৰি দিছিলে। বন্ধুসকল, মই গোটেই সবিশেষ আপোনালোকৰ আগত জনাই আছোঁ, গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ শেষলৈকে চাব বুলি আশা কৰিলোঁ। কোনো স্কিপ নকৰিব আপোনালোকে ভিডিঅ'টো, আৰু যিসকল চেনেললৈ নতুনকৈ আহিছে, প্লিজ চেনেলটো এটা লাইক আৰু চেনেলটো এটা ছাবস্ক্ৰাইব কৰিব দিয়ে, আপোনালোকে নকৰাকৈ নাথাকিব নিজৰ বুলি। তেতিয়াহ'লে বন্ধুসকল, ব'লক ভিডিঅ'টো মাজলৈ যাওঁ। চাওক বন্ধুসকল, কালি ৰাতি 9টা বজাত নগাঁৱৰ মৰিকলং আৰক্ষী চকীত এজন অচিনাক্ত ব্যক্তি, যিজন ব্যক্তিয়ে হাঁহি হাঁহি আৰক্ষীৰ আগত বৰ বেলেগ বেলেগ ধৰণৰ কিছুমান ভাষ্য দিছিলে, গতিকে কোন তেওঁ কি কথা কিয় আহিছিলে মই সকলোখিনি কৈ আছোঁ। চাওক, ৰাতি 9টা বজাত তেতিয়া আৰক্ষী চকীত, মৰিকলং আৰক্ষী চকীত কোনো এজন পুলিচ বিষয়া তাত নাছিলে, কোনো এজন মানুহেই নাছিলে। এজন ব্যক্তি আহিলে, অচিনাক্ত ব্যক্তি আহি ৰাতি 9টা বজাত ICU ৰুমত সোমাই গ'ল। সোমাই গৈ তাত জজা চজা মাৰি 2 ঘণ্টা সময় ভিতৰত সোমাই আছিলে। গোটেই তাত কম্পিউটাৰ চম্পিউটাৰ সকলোবিলাক বস্তু তাতে আছিলে। তাৰপিছত তেওঁ তাত কি কৈছিলে কি নাই কোৱা, কিন্তু বৰ্তমান সময়ত কোনেও মানে পুলিচে যেতিয়া আহি মানি পালেহি তেওঁক, তেতিয়া তেওঁক সুধিলত তেওঁ কৈছে কি, মোক বোলে জজা মাৰি দিয়া হ'ল, মোক বোলে লগ হৈ গ'ল, আগপিনৰ পৰা কোনোবাই জজা মাৰি দিলে, তেওঁ ৰুমত সোমাই আছিলে। তাৰপিছত তেওঁ কৈছে যে মই বোলে ৰুমত সোমাই নিজে বোলে জজা লগ পোৱা নাই, মোক জজা মাৰি থোৱা আছিলে। আৰু মই বোলে কি বুলি কয়, কি কাৰণে আহিছিলোঁ বুলি সুধিলত তেওঁ কৈছে মই বোলে কিবা জেৰক্স কৰিবলৈ আহিছোঁ বোলে। তেওঁ জেৰক্স কৰিবলৈ কি কাৰণে থানালৈ যাব, আৰু কোনোবাই এজন কনিষ্টবলে কৈছে তেওঁ আছামী, কিন্তু SPয়ে কৈছে তেওঁ আছামী নহয়, আৰু তেওঁ কৈছে তেওঁ বোলে এজন কম্পিউটাৰ ইঞ্জিনিয়াৰ, কম্পিউটাৰ মেকানিক, সেই মানুহজনে কৈছে। গতিকে চাওক, এইখিনিত বহুত এটা ডাঙৰ কথা ইয়াত লুকাই আছে, মানে এইটো এটা সঁচা কথা কৈছোঁ, এইটো এটা বহুত তাত মানে এটা ডাঙৰ ষড়যন্ত্ৰ, যিহেতু আপোনালোকে জানে জোনমণি ৰাভাক কিমান ডাঙৰ এটা ষড়যন্ত্ৰ কৰি মাৰিবলৈ হৈছিল, হত্যা কৰা হৈছিল। গতিকে ইয়াত এই মানুহজন, যিজন ব্যক্তি কালি 9টা বজাত আহি উপস্থিত হৈছিলেহি, গতিকে তেওঁ যে এজন অপৰাধী নহয়, তেওঁ যে জোনমণি কিবা হয়তো নথি পত্ৰ কিবা কিবি ফাইল চাইল এইবিলাক তেওঁ কিবা হয়তো মৰিকলং চকীত কিবা আছে, আৰু সেইবাবে তেওঁ আহিছিলে বুলি মই ভাবোঁ। যিহেতু তেওঁ কি কাৰণে আহিব, তেওঁ এনেই কি কাৰণে আহিব, তেওঁতো বলিয়া নহয়, তেওঁ কথা বতৰাৰ পৰা সকলোখিনি গম পাইছে, তেওঁ পাগল নহয়। তেওঁ হাঁহি হাঁহি পুলিচৰ আগত কৈছে এই বোলে মই বোলে কিবা জেৰক্সৰ কামত আহিছিলোঁ, মোক বোলে কোনোবাই বাহিৰৰ পৰা লগ কৰি দিলে, তেওঁ হাঁহি হাঁহি কৈছে। তেওঁ হঁহা দেখিলে আপোনালোকেও পাগল হৈ যাব। কিন্তু এটা কথা, ভাল ধৰণে যদি পুলিচে জেৰা চলাই তেওঁক, ভাল ধৰণে তেওঁক এনেই মানে ওপৰতে কিছুমান মানে অনুসন্ধান কৰি পুলিচে এৰি দিয়ে, সেইটোৱে ডাঙৰ কথা, ডাঙৰ মানে সেইকাৰণে অপৰাধী হাৰি যাব পাৰে। গতিকে তেওঁক ভাল ধৰণে জেৰা কৰক, কি কাৰণে সোমাই আছিলে তাত, কোনে তেওঁক বাহিৰৰ পৰা লগ কৰিছিলে, গতিকে কোনে বাহিৰৰ পৰা লগ কৰিছিলে সেইটো সেইজনকো উলিয়াওক, কোনজনে তেওঁক ভিতৰত সোমোৱাই বাহিৰৰ পৰা লগ কৰি থৈছিলে, সেইটো এটা ডাঙৰ কথা নহয় জানো। তেওঁক কোনে লগ কৰিব, তেওঁতো মিছা মাতিছে, গতিকে তেওঁ হয়তো লগ কৰিবও পাৰে কোনোবাই, কিন্তু তেওঁক চাগে পঠিওৱা হৈছে থানালৈ, পঠিয়াই মেলি তেওঁক জোনমণি ৰাভা হয়তো কিবা কিবি তাত কোনো কিবা কিবি আছে চাগে, সেইখিনিও নাইকিয়া কৰিবৰ বাবে তেওঁক পঠিয়াই দিছে। আৰু এনেকুৱা মানুহেই থানাৰ পৰা বহুতো মানে মানুহৰ অপৰাধী কিছুমানৰ প্ৰমাণ নাইকিয়া কৰিবলৈ চেষ্টা কৰি থকা আমি দেখিছোঁ আৰু বৰ্তমান সময়ত চলি আছে। গতিকে তেওঁ এজন যে অপৰাধী নহয়, তেওঁক মানে কোনো মানে সেইটো সন্দেহ কৰি মানে তেওঁ সন্দেহ কৰিবলগীয়া বিষয়টো, তেওঁ এজন অপৰাধীয়ে হয়, আৰু গতিকে তেওঁক হয়তো কিবা তথ্য তেওঁ লুকুৱাই নিবৰ বাবে আহিছিলে, তেওঁক পঠিওৱা হৈছিলে, আৰু সেইবাবে তেওঁ মিছা মাতি আছে বৰ্তমান। গতিকে ভাল ধৰণে জেৰা কৰক। আৰু কৈছে যে পুলিচ বাহিনী তাত নাছিলে, যিহেতু এজন চোৰক গাঁৱৰ মানুহে ধৰি মেলি গতাই দিয়া হৈছিলে আৰক্ষী, কিন্তু আৰক্ষী গতাই দিয়াৰ পিছত হেণ্ডকাপে সেই চোৰজন পলাই গুচি গ'ল। তেওঁক ধৰিবৰ বাবে গোটেই পুলিচ মখাবলৈ ওলাই গুচি গৈছিলে, আৰু সেইবাবে কোনো নাছিলে থানাত, আৰু সেইজন মানুহ তাত প্ৰৱেশ কৰিলে। গতিকে এইটো এটা ৰহস্য বিষয়, তেওঁ কেনেকৈ গম পালে সেই সময়ত যে পুলিচ নাই, গোটেই মানুহখিনি ওলাই গৈছিলে। গতিকে নিশ্চয় তাত কিবা নহয় কিবা এটা ৰহস্য তাত সোমাই আছে, জোনমণি ৰাভাৰ বিষয়ে কিছু নথিপত্ৰ তাত এতিয়াও আছে মৰিকলং চকীত। গতিকে CBI এইবিলাক অনুসন্ধান কৰক, নিশ্চয় জোনমণি ৰাভা যিহেতু তাত কৰ্ম কৰি আছিলে, গতিকে মৰিকলং থানাটো কিছুমান ৰহস্য, জোনমণি উদঘাটনৰ মানে কিছুমান তথ্য হয়তো তাত পাবও পাৰে। গতিকে ভাল ধৰণে তেওঁক যদি জেৰা চলাই মানুহজন কি কাৰণে আহিছিলে কি কথা এইখিনি ওলাব। গতিকে এইখিনিয়ে কথা, আৰক্ষী যিখিনি বৰ্তমান সময়ত ভূমিকা মানে অপৰাধীৰ ক্ষেত্ৰত বহুত মানে একেবাৰে মানে একদম শিথিলতা দেখা গৈছে, কোনো ধৰণৰ ভাল মানে আজি বৰ্তমান সময়ত মানে আৰক্ষীৰ প্ৰতি মানুহ ৰাইজৰ একেবাৰে আস্থা বোলা বস্তুটো, আশা বোলা বস্তুটো মানে হেৰুৱাবলগীয়া হৈছে। এজন যদি চোৰক যদি ধৰি ৰাখিব নোৱাৰে, যদি অপজত বিশেষকৈ পুলিচে নোৱাৰা কাম এটা জনসাধাৰণে ৰাইজে কৰি মেলি চোৰজনক গতাই দিয়াৰ পিছত চোৰজন কি কাৰণে তাৰপৰা ওলাই যাব পাৰিলে, কি কাৰণে তেওঁ পলাবলৈ বাধ্য হ'ল হেণ্ডকাপে, গতিকে অকমূল্যতাৰ কাৰণে এইবিলাক মানে কি ক'ম, বহুত এটা নিলজ্জ কথা, পুলিচৰ হাতৰ পৰা হেণ্ডকাপে পলোৱাটো এটা বহুত মানে লাজ লগা বিষয় এইটো এটা। গতিকে ইয়াত নিশ্চয় কিবা এটা ডাঙৰ ৰহস্য সোমাই আছে, সেই মানুহজন কি কাৰণে আহিছিলে কি কথা কি বতৰা সম্পূৰ্ণ তেওঁক ভাল ধৰণে জেৰা চলাওক। হয়তো জোনমণি ৰাভাৰ লগত ঘটনাৰ লগত হয়তো কিছুমান জড়িত আছে, কিছুমান মানে কি ক'ম আৰু, গম পাইছে আপোনালোকে। গতিকে এইখিনিয়ে কথা জনালোঁ আপোনালোকৰ আগত, মানে ভিডিঅ'টো মই পাইছিলোঁ, ভিডিঅ'টো বনোৱা খালি অলপ দেৰি হৈছে, গতিকে কেনেকুৱা বোলে কমেণ্টত জনাব আপোনালোকে, আৰু কি বৰ্তমান সময়ত যি মানে তেনেকুৱা ধৰণৰ ভূমিকা পালন কৰি আহিছে, লাজ লগাৰ এটা বিষয়, এইখিনি কথা ক'বৰ বাবে আপোনালোকৰ আগত ভিডিঅ'টো বনালোঁ। গতিকে কোন সেইজন ব্যক্তি ৰাজহুৱা ভাল ধৰণে ৰাইজৰ আগত দেখুৱাওক, ইমানেই আছিলে।
যদি বন্ধুসকল ভিডিওটো ভাল পালে লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল ভালে থাকক, অসুখে থাকক, আপোনালোক সকলো জয় অসম, বাই বাই।